কাৰোবাক কষ্ট দি জীয়াই থকাতকৈ নিজে কষ্টত জীয়াই থকা বেছি ভাল কাৰণ নিজৰ কষ্টৰ বাবে কেতিয়াও কাৰো ওচৰত দুখী হ'ব নালাগে কিন্তু আনক কষ্ট দিলে জীৱনভৰ তাৰ অভিশাপ মূৰত লৈ ফুৰিবলগীয়া হয় সম্পৰ্কৰ বান্ধোন বুলি একো নাই যি আছে সেয়া কেৱল প্ৰয়োজন আৰু আয়োজন যেতিয়া আপুনি বুজিব যে ভগৱানৰ অবিহনে আমাৰ আৰু কোনো নাই তেতিয়া আপুনি এইটোও বুজিব লাগিব যে ভগৱানক পালে আপোনাৰ আৰু একোৱেই দৰকাৰ নাই বহু সময়ত আমি কাৰোবাৰ বাবে কিবা কৰাত চেষ্টাৰ কোনো ক্ৰতি নকৰোঁ তাৰপিছতো মানুহে এৰি যায় যিমানে ভাল পোৱা নিদিয়ক এই তিনিজন মানুহক জীৱনত বেছিদিন ধৰি ৰাখিব নোৱাৰি যি মানুহে এজনৰ মাজত সুখ বিচাৰি নাপায় আজি এজনক ভাল পাইছে যদি কালিলৈ আন এজনক এনে মানুহক ভাল পোৱাৰে ধৰি ৰাখিব নোৱাৰি যাৰ ইগ' বেছি তেওঁৰ সৈতে কেৱল প্ৰেমহে হয় একেলগে থকা কেতিয়াও নহয় কম বেছি ভুল আমি সকলোৱে কৰোঁ কিন্তু যাৰ মাজত ইগ' বেছি তেওঁ ভুল কেতিয়াও মানি ল'ব নোখোজে যি আপোনাক বিশ্বাস নকৰে আনৰ কথা শুনি যদি তেওঁ আপোনাক ভুল বুজে তেন্তে তেওঁ কেতিয়াও আপোনাক চিনিয়ে নেপালে কোনজন মানুহ আপোনাৰ বাবে সঠিক সেইটো বুজিবলৈ অভিজ্ঞতা দৰকাৰ আৰু সেই অভিজ্ঞতাৰ বাবে জীৱনলৈ ভুল মানুহ অহাটোও দৰকাৰ কাৰোবাক বিশ্বাস কৰাটো আপোনাৰ কৰ্তব্য আৰু সেই বিশ্বাস ধৰি ৰখাটো তেওঁৰ দায়িত্ব শান্তি এটা খুবেই সৰু শব্দ কিন্তু ইয়াৰ দাম বহুত বেছি এই শান্তি টকাৰে কেতিয়াও কিনিব নোৱাৰি নিজে বিচাৰি ল'বলগীয়া হয় এই পৃথিৱীত দুৰ্বল কোনো নহয় পৰিস্থিতিয়ে মানুহক দুৰ্বল কৰি তোলে আৰু কিছুমান সুবিধাবাদী মানুহে মানুহৰ সেই দুৰ্বলতাৰ সুযোগ লৈ নিজকে বাস বুলি ভাবি লয় আনক পৰিৱৰ্তন কৰাটো অসম্ভৱ সেইবাবে নিজে পৰিৱৰ্তন কৰি লোৱাটো বুদ্ধিমানৰ কাম এই সংসাৰত ভাল মানুহ বা ভাল বস্তু একোৰে দাম নাই মদ বিক্ৰেতাই নিজৰ ঠাইত বহি থাকিয়েই টকা ইনকাম কৰে আৰু গাখীৰ বিক্ৰেতাই গাখীৰৰ বাল্টি হাতত লৈ ঘৰে ঘৰে যায় বেইমানি কেতিয়াও অনুশোচনা নহয় বহুৰূপী মানুহৰ জীৱনত কেতিয়াও ভালপোৱা মানুহৰ অভাৱ নহয় মানুহে সহজ সৰলজনক ঠগে আৰু অতি চালাক বা চতুৰজনৰ ওচৰত নিজে ঠগ খায় শেষ হিচাপটো কিন্তু সমানেই হয় টকা সঁচাই এক অদ্ভুত বস্তু থাকিলে বহু সমস্যাৰ সমাধান কৰি দিয়ে আৰু নাথাকিলে আপোন মানুহবোৰকো পৰ কৰি দিয়ে কাৰো মনত আঘাত নিদিব কেতিয়াও সুখী হ'ব নোৱাৰিব ভাল পাব নোৱাৰে যদি অভিনয় নকৰিব মনত ৰাখিব কাৰোবাৰ চকু পানী আপোনাৰ জীৱনৰ বাবে এটা অভিশাপ হৈ থিয় দিব পাৰে এজন পুৰুষৰ এটা সৰু ভুলৰ বাবে এগৰাকী নাৰী আন পুৰুষৰ প্ৰতি আকৃষ্ট হয় আৰু সেই ভুলটো কি জানে সময় নিদিয়া এটা কথা মনত ৰাখিব এগৰাকী ভাল নাৰীয়ে এজন পুৰুষৰ পৰা ভাল পোৱা সন্মান আৰু সময়ৰ বাহিৰে আন একোৱেই নিবিচাৰে এখন এনে হৃদয় গ্ৰহক যাক কেতিয়াও কোনেও ভাঙিব নোৱাৰে এনে হাঁহি তৈয়াৰ কৰক যি কেতিয়াও কাৰো কষ্টৰ কাৰণ নহয় এনে সম্পৰ্ক তৈয়াৰ কৰক যি সম্পৰ্কৰ কেতিয়াও শেষ নাথাকে এনে এখন হাতত ধৰক যিখন হাত কেতিয়াও এৰিবলগীয়া নহয় তৰ্কৰে জয় হোৱাটো ডাঙৰ জয় নহয় বৰঞ্চ মূৰ্খৰ সৈতে তৰ্কত লিপ্ত নোহোৱাটোহে বুদ্ধিমানৰ কাম কাৰণ মূৰ্খৰ সৈতে তৰ্ক কৰিলে মানুহে দুয়োজনৰ মাজত পাৰ্থক্য বিচাৰি নাপাব গোটেই নিশা সাৰে থাকি যাৰ সৈতে কথা পতাৰ অভ্যাস কৰিব সেই অভ্যাসত নিজে অভ্যস্ত হৈ পৰিব আৰু তেতিয়াই আনজনে সুযোগ বুজি আপোনাক ইগন'ৰ কৰা আৰম্ভ কৰিব অন্তত নিজৰ মূল্য বুজক যাৰ পৰা আপুনি মানসিক শান্তি আশা কৰিব সেইজনে এদিন আপোনাক মানসিক কষ্ট দিব সেইবাবে অভ্যাস কৰা চিন্তা বাদ দিয়ক সকলো পাহৰি ভাল টোপনি মাৰক নিজৰ যত্ন লওক পাত্তা নিদিব আশে পাশে যি হৈ আছে সেইবোৰ মানি লওক বিশ্বাস কৰক ভাল টোপনি মাৰিলে কোনো কষ্টই আপোনাক দুৰ্বল কৰিব নোৱাৰে এইটো মনত ৰাখক যে অভাৱ কেতিয়াও চিৰস্থায়ী নহয় নিজৰ একান্ত গোপন কথা নিজৰ মাজতে ৰাখিব লাগে ভৰসাৰ হাতখন যিমানেই বিশ্বস্ত নহওক কিয় স্বাৰ্থত আঘাত লাগিলে ৰূপ সলনি হওঁতে এক মুহূৰ্তও সময় নালাগে বেছিভাগ ক্ষেত্ৰত সম্পৰ্কৰ আৰম্ভণি যিজনে কৰে সম্পৰ্কৰ শেষটো সেইজনে কৰে আৰু মাজ সাগৰত পৰি বিচ্ছেদৰ অসহ্য যন্ত্ৰণা সেই মানুহজনে ভোগ কৰে যিজনে এদিন প্ৰতাৰিত হোৱাৰ ভয়ত সেই সম্পৰ্কত আগবাঢ়িবলৈ আগ্ৰহীয়ে নাছিল কাজিয়া আৰু অশান্তি যদি সহ্য কৰিব নোৱাৰা হৈছে তেনেহ'লে এটা কাম কৰক প্ৰথমে ভাবক যে তেওঁৰ সৈতে কিয় কাজিয়া হৈছে যদি সেই কাৰণটো সমাধান আছে বুলি ভাবে তেন্তে কাজিয়া নকৰি সমাধান কৰক আৰু যদি সমাধান নাথাকে তেন্তে দূৰ হৈ আহক অকলে থাকক বেছি ভদ্ৰ নহ'ব কাৰণ এই পৃথিৱীত ভদ্ৰতাক মানুহে দুৰ্বলতা বুলি ভাবে গতিকে পৰিস্থিতি অনুপাতে প্ৰত্যুত্তৰ দিয়াটোহে সকলোতকৈ ভাল পন্থা এই পৃথিৱীত সকলোৱে কেৱল নিজৰ সুবিধা বুজি চলে প্ৰয়োজনত কোনোজন মৌ নাথাকে কোনোজনে স্পষ্ট কথা কয় এনেধৰণৰ মটিভেশ্যনেল ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব পুনৰ অন্য এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই খণ্ডটোৰ পৰা বিদায় লৈছোঁ ধন্যবাদ